এইটো চাওক, আমি এতিয়া ইমান ভিতৰুৱা কথাটো নাজানো, কিন্তু আমি যিটো গম পাইছোঁ, গেলেকী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকী অহাৰ পৰা গেলেকী অঞ্চলত আইন শৃংখলা পৰিস্থিতি যথেষ্ট নিয়ন্ত্ৰণ হৈ আছে, সীমান্তত তেখেতে যথেষ্ট কৰ্তব্যত যোৱা আমি দেখা পাওঁ বা সেইধৰণে তেওঁ ডিউটি কৰিছে, সেইখিনি কৰি থকা অৱস্থাত যদি তেনেকুৱা কিবা এটা মনে সজা কিছুমান কথা দুৰ্বল কৰিব বিচাৰিছে বুলিহে আমি অনুমান কৰোঁ। কাৰণ আৰক্ষী বিষয়াগৰাকীক যদি দুৰ্বল কৰিব পাৰে, তেওঁৰ মনোবলটো ভাঙিব পাৰে, তেতিয়াহ'লে নিশ্চয় অনাগত ভৱিষ্যতৰ দিনত আৰু ইয়াত সন্ত্ৰাসবাদী এনেকুৱা কাৰ্যকলাপ চলাব সহজ হ'ব, বিচৰণ কৰিব পাৰিব অতি সহজে। কাৰণ তেওঁক অস্ত্ৰসহ পাইছে বুলি আমি গম পাইছোঁ, তেওঁক ইয়াৰ পৰা প্ৰেৰণ কৰিছে কাৰাগাৰলৈ, কাৰাগাৰত গৈ পিছত কি ধৰণে মৃত্যু হ'ল সেইটোতো আমি নাজানো, সৰ্বসাধাৰণ ৰাইজে নাজানে, আমাৰ অসমীয়া মানুহে নাজানে, তেওঁলোকে অসমীয়া তালৈ যাব নোৱাৰিব, আৰু আমাৰ সাধাৰণ ৰাইজক আজি পাত তুলিব তালৈ যাব দিয়া নাই, খেদি পঠিয়াইছে। তো সাধাৰণ মানুহখিনিৰ লগত তেওঁলোকে কিয় এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিবলৈ গৈছে? কিবা এটা ঘটনা হৈছে তাৰ কাৰণে কাৰোবাৰ মৃত্যু হোৱাটো আমিও কামনা নকৰোঁ, মৃত্যু নহওক, তাৰ বিচাৰ আছে, আইনমতে বিচাৰ হওক, আইনৰ ঘৰত যি ধৰণে ব্যৱস্থা হ'ব লাগে সেইধৰণে হওক। আজি গেলেকী আৰক্ষী থানাৰ দুৰ্বল কৰিব তেওঁলোকে বিচাৰিছে বুলি আমি অনুমান কৰিছোঁ, আৰু তেনেকুৱা যদি কথা আছে আইনগতভাৱে তেওঁলোকে ব্যৱস্থা কৰক, আইনৰ ওচৰত তেওঁলোকে সহায় বিচাৰক। নাগালেণ্ড গভৰ্ণমেণ্ট, আমাৰ আসাম গভৰ্ণমেণ্টৰ মাজত এটা সৌহাৰ্দ্যপূৰ্ণ এটা আলোচনাৰে এই ধৰণে আগবাঢ়ক, কিন্তু তেওঁলোকে প্ৰথমতেই আমাৰ মানুহবিলাকক এতিয়া আমি দেখা পাইছোঁ যে কৰ্মক্ষেত্ৰত আজি তেওঁলোকে বাধা দিলেই, কাইলৈ আৰু কিবা অৱৰোধ কৰিব, যাব নিদিব, কাৰোবাক কিবা বেলেগ ধৰণে বাধা দিব, তেতিয়াহ'লে আমাৰ ইয়াতো ৰাইজে সেইটো কৰিবলৈ বাধ্য হ'ব। আৰু আমি দুখ পাইছোঁ, আমাৰ গেলেকী চাৰিআলি মাজমজিয়াত আমাৰ অসমৰ মাটিত থিয় হৈ তেওঁলোকে কৈ গৈছে যে অসমীয়া মানুহ তালৈ নাহিব, আহিলে আমি আহিব নিদিম। তো আমি এতিয়া কৈছোঁ আজি তেওঁলোকে ইয়াত বজাৰ কৰি আছে, আমিতো কোৱা নাই নাগালেণ্ডৰ মানুহ ইয়ালৈ নাহিব, ইয়াত বজাৰ নকৰিব, আমি কেলৈ ক'ম? কাৰণ মানুহৰ এটা ভদ্ৰতাৰ এটা সীমা আছে, আমি দুইখন ৰাজ্যৰ ওচৰা ওচৰিকৈ আছোঁ, আমাৰ মাজত এটা সম্প্ৰীতি আছে, আমাৰ মাজত এটা বহুদিনীয়া এটা সৌহাৰ্দ্যপূৰ্ণ এটা পৰিৱেশ গঢ় লৈ আছে, সীমান্তত তেনেকুৱা ধৰণৰ ঘটনা বহুদিন হোৱাই নাই, আমি ইমান সুন্দৰকৈ আমি জীয়াই আছোঁ। গতিকে নাগালেণ্ড আৰু অসমৰ যিটো মৰম চেনেহ, যিটো ভাতৃত্ব, এইটো সদায় থাকক বুলি আমি কামনা কৰোঁ, কিন্তু তেওঁলোকে এনেকুৱা ধৰণৰ উত্তেজনামূলক কথাবিলাক কৈ গ'লে ভাল নালাগে, আৰু আজি আমাৰ অসমৰ মাটিতে আহি তেওঁলোকে তেনেকুৱা কথা কৈ গৈছে, আমাৰ নিশ্চয় গাত লাগিব। বাৰু যদি এইদৰে বাধা দি থাকে এই বিষয়টো লৈ, যদি তেওঁলোকে আমাৰ যিসকল কাম কৰি থকা তাত বনোৱা আছে ব্যৱসায়ীসকলক বা বিভিন্ন ধৰণৰ আমাৰ মানুহ নাগালেণ্ডলৈ বা হিমালয় শিঙিবিলত যি এটা পৰিস্থিতি উদ্ভাৱন হৈছে, এই পৰিস্থিতিক লৈ পৰিভ্ৰমণ কৰি যি বুজি পালোঁ, 15 আগষ্টৰ আলফা এনেছিয়ানৰ যি মানে বৰ্জনৰ হুংকাৰ আছিলে, সেই হুংকাৰৰ পৰিস্থিতিক লৈ নিয়মীয়া তালাচী চলি আছিলে। তাৰে পৰিপ্ৰেক্ষিতত ভাৰতীয় সেনাই এজন নগা লোকৰ কৰায়ত্ব কৰি তেওঁৰ পৰা মাৰণাস্ত্ৰ আৰু গুলি উদ্ধাৰ কৰিছিলে, আৰু তেওঁক কৰায়ত্ব কৰি আমাৰ গেলেকী আৰক্ষী থানাক চমজাই দিছিলে। সেই পৰিপ্ৰেক্ষিতত গেলেকী অচিয়ে গোটেই বিষয়টো তদন্ত কৰি পেলাই তেওঁ মহামান্য আদালতলৈ তেখেতক প্ৰেৰণ কৰিলে, আৰু মহামান্য আদালতে এই নগা লোকজনক জেল হাজতলৈ প্ৰেৰণ কৰিলে। পৰৱৰ্তী সময়ত কিবা কাৰণত এই নগা লোকজন মৃত্যু হ'ল, আৰু এই মৃত্যুক লৈ এতিয়া নগা লোকসকলে যেনেধৰণে প্ৰতিক্ৰিয়া কৰিছে, এই প্ৰতিক্ৰিয়াক আমি গৰিহণা দিছোঁ, যিহেতুকে অসম উগ্ৰপন্থী বা অস্ত্ৰধাৰীৰ মানে চৰণীয়া পথাৰ নহয়, গতিকে ইয়াত যিকোনো অস্ত্ৰধাৰী লোককেই গ্ৰেপ্তাৰ কৰাৰ অসম পুলিচৰ ৰাইট আছে, আৰু সেই ৰাইট মতে গেলেকী আৰক্ষী থানাৰ সন্মানীয় অচি ডাঙৰীয়াই তেখেতক যি ব্যৱস্থা গ্ৰহণ কৰিলে, এই ব্যৱস্থা সন্তোষজনক, যিহেতুকে তেওঁ এটা বন্দুক লৈ পেলাই অসমত প্ৰৱেশ কৰিছিলে, তেখেতক হয়তো গ্ৰেপ্তাৰ নকৰা হ'লে
তেও অসমর যিকোন অসমীয়া মানুহক মানে অনিষ্ট করিলে হেতেন গটিকে এটো অসিত এটা ডাঙৰ ভাল স্টেপ মই অসিক আপোনালোকর মাধ্যমে আন্তরিক ধন্যবাদ জ্ঞাপন করছো আর মই এটা আমি এটা কথা অদখম সাধারণ ছাত্র সন্থা আর্থা স্বতন্ত্রে এটা কথা স্পষ্টকে কইছো যে অসম পুলিশ অসমীয়ার মেরুদণ্ড হয় অনাহারে যদি অসম পুলিশক নগালোকে বিভিন্ন কটুমূলক সমালোচনা করিব আর তেওঁলোকর বিরুদ্ধে অনাহারে যদি বিভিন্ন বিতর্কমূলক মন্তব্য করিব তেতিয়া আমিও হয়তো অসমীয়া রাইজে মনে মনে বহি না থাকো ইয়ার প্রতিবাদ করিবলে আমি হাজু এইকারণে হাজু যে অসম পুলিশ অসমীয়ার মেরুদণ্ড গতিকে অসম পুলিশের অনিষ্ট হওয়াটো আমি কেতিয়াও আমি আমি কামনা নকরো আর এইখিনিতে আমি এটাই কথা কিসার যে উইদা আর্টসা ইন্ডিপেন্ডেন্স আপিল টু নাগাল্যান্ড স্টেট গভর্নমেন্ট স্টেট অ্যান্ড আসাম গভর্নমেন্ট হ্যাঁ টেক দ্য পিসফুলি অ্যাকশন ফর দ্য ডিসকাশন বিটুইন আসাম পিপুলস অ্যান্ড নাগাল্যান্ড পিপুলস আমি বিচার একটা শান্তিপূর্ণ আলোচনার বাবে পদক্ষেপ গ্রহণ করব লাগে অসম সরকারও আর রাজপুত রেজিমেন্ট শরৎ সিংহম মেজর শরৎ সিংহমর নেতৃত্বত অনুসন্ধান হয়েছিল আর সেই অনুসন্ধানের তত্ত্বাবধানত হেন্দুয়া ফুং নামৰ এজন ব্যক্তি মৰণাস্তসহ গ্ৰেপ্তাৰ হৈছিল আৰু লগে লগে তেওঁলোকে গেলেকী আৰক্ষী থানাক অৱগত কৰিলে গেলেকী আৰক্ষী থানাৰ উপস্থিত হৈ তেওঁক আটক কৰি গেলেকী আৰক্ষী থানালৈ লৈ অনা হয় আৰু লগে লগে তেওঁ পৰীক্ষা নিৰীক্ষা কৰি সকলো গেলেকী প্ৰাথমিক চিকিৎসালয়ত পৰীক্ষা নিৰীক্ষা কৰি তেওঁক শিৱসাগৰ কাৰাগাৰলৈ প্ৰেৰণ কৰা হয় আৰু সেই শিৱসাগৰ কাৰাগাৰত তেখেত এতিয়া মৃত্যু হোৱা বুলি আমি প্ৰকাশ পাইছোঁ শুনিছোঁ আমি এতিয়া আমি আমি গম পাইছোঁ যে নগাই আমাৰ ইয়াত আহি গেলেকী চাৰিআলিত আহি আগ্ৰাসন চলাইছেহি তাণ্ডৱ চলাইছেহি আমি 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 আপোনালোকৰ চেনেলৰ জৰিয়তে জনাব বিচাৰোঁ যে গেলেকী আৰক্ষী থানাই তেওঁলোকে উচিত সময়ত উচিত সিদ্ধান্ত লৈছে কাৰণ আজিকালি যি মুকলিভাৱে মুকলি আকাশত মৰণাস্তসহ লৈ তেওঁলোকে যি মুকলি মানে বিচৰণ কৰিব ধৰিছে আৰু আমাৰ গেলেকী আৰক্ষী থানাক আমি আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু তেওঁলোকে যি আইনী প্ৰক্ৰিয়া হিচাপে তেওঁলোকে যি ধৰণৰ তেওঁলোকে বিচাৰ কৰিলে তাৰ বাবে আমি তেওঁলোকৰ পদক্ষেপক আদৰণি জনাইছোঁ হয় আমি দেখি আহিছোঁ যে গেলেকী আৰক্ষী থানাই খুব নিষ্ঠা সততাৰে আমাৰ গেলেকী যি সীমামূৰীয়া অঞ্চল তেওঁলোকে সুন্দৰভাৱে পৰিচালনা কৰি আহিছে আৰু আজি বহুদিনৰ পৰা আমাৰ নগা আগ্ৰাসন চলি থাকে তথাপিতো এতিয়া আমি দেখিবলৈ পাইছোঁ এতিয়া আমাৰ নতুন যিজন ছাৰ আহিলে আমি এতিয়া আমি নগা আগ্ৰাসন শুনিবলৈ পোৱা নাই কিন্তু এতিয়া আজি দুটামান এই দিনৰ আগতেই আজি যি 16 আগষ্ট তাৰিখে এটা মানে যিটো ঘটনা ঘটিলে তাৰ বাবে আমি এই তাৰ বাবে আমি অতিকৈ দুখিত হৈছোঁ আৰু গেলেকী আৰক্ষী থানাই যি তেওঁলোকে হাতত ল'লে আইনৰ প্ৰক্ৰিয়া তাৰ বাবে আমি আদৰণি জনাইছোঁ হয় যদি তেওঁলোকৰ প্ৰথম অৱস্থাত যেতিয়া আটক কৰি আনিছিল তেওঁলোকক এতিয়া আমি শুনিবলৈ পাইছোঁ যে কোনোবাই কৈছে 50,000 কোনোবাই কৈছে 80,000 এতিয়া আমি শুনিবলৈ পাইছোঁ যে 6,00,000 টকা পৰ্যন্ত দাবী কৰিছিল বুলি যদি তেওঁলোকক আটক কৰিছিল যিদিনাখনি তেওঁলোক চালন দিয়া হৈছিল তেতিয়া তেওঁলোকে যে অৱগত কৰিব লাগিছিল যে তেওঁলোকে যে আমাৰ যি ৰণিয়াৰ অ'চি ছাৰে যে 6,00,000 টকা দাবী কৰিছিল বুলি কিন্তু তেওঁলোকে সেই